যিমানে ৰাজ্য চৰকাৰে চিন্তা নকৰক কিয় যে চৰকাৰী কৰ্মচাৰীসকল সময়মতে কাৰ্যালয়ত উপস্থিত হওক আৰু ৰাইজৰ সুবিধাৰ্থে সেৱা আগবঢ়াওক কিন্তু সেয়া যেন এতিয়া ফুটুকাৰ ফেনত পৰিণত হৈছে যিমানেই মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে চৰকাৰী বিষয়া কৰ্মচাৰীসকলক সময়মতে কাৰ্যালয়ত উপস্থিত হ'বলৈ সিমানেই কিন্তু একাংশ বিষয়া কৰ্মচাৰীৰ যি উদ্ভণ্ডালি যি মই মতালি তাৰ বাবে হাৰাশাস্তি খাবলগীয়া হৈছে সৰ্বসাধাৰণ ৰাইজ উদাহৰণ হিচাপে আমি মাত্ৰ দিব বিচাৰিছোঁ আজি নলবাৰী জিলাৰ এয়া হৈছে কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয় নলবাৰী আৰু জিলা কৃষি বিষয়াৰ কাৰ্যালয় নলবাৰী জিলাখনৰ এটা গুৰুত্বপূৰ্ণ বিভাগ হৈছে কৃষি বিভাগৰ কাৰ্যালয় আৰু জিলা কৃষি বিভাগৰ কাৰ্যালয় আৰু জিলা যি কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয় সেই কাৰ্যালয়টোত এই মুহূৰ্তত মই উপস্থিত আছোঁ আৰু দহ বাজি গৈছে দহ বাজি যোৱাৰ পিছতো কিন্তু কাৰ্যালয়টোত অধিকাংশ বিষয়া কৰ্মচাৰী কিন্তু আজিৰ দিনটোত উপস্থিত হোৱা নাই এয়া আজিৰ অভিযোগ নহয় দীৰ্ঘদিনৰ পৰা অভিযোগ আছে যেতিয়া কৃষকসকল ইয়ালৈ আহে তেতিয়া কিন্তু বিমুখ হৈ ঘৰলৈ উভতিব লগা হয় সহযোগী সঞ্জয় যদি সম্ভৱ হয় পৰিৱেশটো দেখুৱাব কোনো কোনোবাগৰাকী বিষয়া যদি আহি উপস্থিত হৈছে আন কোনোবাগৰাকী বিষয়া কিন্তু এই মুহূৰ্তলৈকে উপস্থিত হোৱা পৰিলক্ষিত হোৱা নাই আৰু এতিয়া এনেধৰণেই চলিছে নলবাৰীৰ জিলা কৃষি বিভাগৰ কাৰ্যালয় আৰু অভিযন্তা কৃষি বিভাগৰ যি অভিযন্তা কাৰ্যালয় আছে কাৰ্যালয় একে অৱস্থা অট্টালিকা সুন্দৰভাৱে সাজি থোৱা হৈছে কাৰ্যালয়টো সুন্দৰ কিন্তু কিহৰ বাবে আচলতে কাৰ্যালয়ত সময়মতে উপস্থিত হ'ব নিবিচাৰে বিষয়া কৰ্মচাৰীসকলে সহযোগী সঞ্জয় দেখুৱাইছে ইতিমধ্যে আমাৰ কেমেৰা বন্দী হৈছে ক'ৰবাত কোনোবাটো কাৰ্যালয়ত যদি আ আঠত্ৰিছগৰাকী বিষয়া কৰ্মচাৰী আছে আন কোনোবাটোত ত্ৰিছতকৈ অধিক বিষয়া কৰ্মচাৰী আছে কিন্তু এই বৃহৎ কাৰ্যালয় দুটাত কিন্তু আজিৰ দিনটোতো কিন্তু এই দহ বাজি যোৱাৰ পিছতো কিন্তু কাৰ্যালয়ত উপস্থিত নাই বিষয়া কৰ্মচাৰীসকল আৰু বিশেষকৈ যিগৰাকী ইয়াৰে জিলা কৃষি বিষয়া তেখেতৰ বিৰুদ্ধে কিন্তু দীৰ্ঘদিনৰ পৰা অভিযোগ উত্থাপন হৈ আছে কাৰণ তেখেতে যদি চাবলৈ যোৱা হয় তেতিয়াহ'লে সপ্তাহত দুদিন বা তিনিদিনহে কাৰ্যালয়ত উপস্থিত হয় আৰু য'ত আচলতে মূল ব্যক্তিগৰাকী কাৰ্যালয়টোৰ মূল ব্যক্তিগৰাকীয়ে যেতিয়া সময়মতে উপস্থিত নহ'ব বা কাৰ্যালয়ত নিয়মিতভাৱে উপস্থিত নাথাকিব তেনে পৰিপ্ৰেক্ষিতত কিদৰে কাৰ্যালয় চলিব সেয়া কিন্তু আজিৰ তাৰিখত ডাঙৰ কথা এগৰাকী ব্যক্তি আছে সম্ভৱতঃ তেখেতো আপুনিও নিশ্চয় কিবা কামত আহিছিল ইয়ালৈ কাক কাক পাইছে এতিয়া নিশ্চিতভাৱে এই মুহূৰ্তলৈকে দহ বাজি গ'ল জিলা কৃষি বিভাগৰ কাৰ্যালয়ত বিশেষ বেছি সংখ্যক উপস্থিত আৰু ইয়াৰ দুৰ্ভাগ্যজনক যিসময়ত অসম চৰকাৰে কৰ্ম সংস্কৃতি নিৰ্ধাৰণ কৰি আছে সেই সময়ত বিভিন্ন চৰকাৰী চাকৰিয়ালসকলে তেওঁলোকৰ সময়মতে দায়িত্ব পালন কৰে পালন নকৰে এই কথাটোৱে সামগ্ৰিকভাৱে গোটেই প্ৰশাসনিক ব্যৱস্থাটো নহয় সমাজ ব্যৱস্থাৰ কাৰণে দুৰ্ভাগ্যজনক আৰু এই ক্ষেত্ৰত অসম চৰকাৰ বিশেষকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কঠোৰ পৰা কঠোৰ ব্যৱস্থা ল'ব লাগে আৰু নলবাৰী জিলাৰ উপায়ুক্ত মহোদয়ে জিলা কৃষি বিভাগৰ আজিৰে প্ৰতিবেদন চাই যিসকল বিষয়া বা কৰ্মচাৰী এই মুহূৰ্তলৈ অহা নাই সেইসকলৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে আৰু অন্যত অনাগত দিনত কিন্তু এই কৰ্মসূচীৰ অভাৱত অকল বিভাগীয়ভাৱে ডিপাৰ্টমেণ্টোৱে ক্ষতি নহয় সমাজখনৰ কাৰণেও ক্ষতিকাৰক কাৰণ যিসকল ৰাইজৰ কৰ কাটলৈ বিভাগীয় বিষয়া কৰ্মচাৰী দাদৰ মালয় তেওঁলোকৰ যিকোনো নৈতিক আৰু দায়বদ্ধ দায়িত্ব সেই দায়বদ্ধ দায়িত্বখিনি পালন নকৰি বিভিন্ন ক্ষেত্ৰত যেতিয়া ব্যস্ত থাকিব সামগ্ৰিকভাৱে দেশৰ অৰ্থনীতিৰ কাৰণে এই কথাটো গতিকাৰক গতিকে এখন সমাজৰ কাৰণে সমাজৰ এটা টীকা বাৰ্তা যোৱাৰ স্বাৰ্থত কৰ্মচাৰীসকলে সময়মতে উপস্থিত থাকিব নিশ্চয়কৈ নিশ্চয়কৈ মই কথা পাতিবলৈ চেষ্টা কৰিম সহযোগী সঞ্জয় যদি সম্ভৱ হয় ছাৰ মই আপোনাৰ ওচৰলৈ অকণমান আহিব বিচাৰিছোঁ জিলা কৃষি বিষয়াগৰাকীৰ নামটো জানিব বিচাৰোঁ শ্ৰীপ্ৰবি

এতিয়া হয়তো আহিছে সম্পূৰ্ণ অহা নাই মই মানি লৈছোঁ সম্পূৰ্ণ অহা নাই কিন্তু আহি কিছুমানে একে অৱস্থা মেকানিক যিটো আমাৰ লগত সেইটো লিংক নাই নিশ্চয় সহযোগী সঞ্জয় যদি সম্ভৱ হয় পৰ্যায়ক্ৰমে দৃশ্য দেখুৱাবলৈ মই আহ্বান জনাম যদি সম্ভৱ হয় আমি ওপৰৰ ফাললৈ যাবলৈ চেষ্টা কৰিম যিহেতু ইয়াত মই পুনৰ কৈছোঁ দুটাকৈ কাৰ্যালয় আছে এটা অভিযন্তাৰ কাৰ্যালয় আৰু এটা হৈছে নলবাৰী জিলা কৃষি বিভাগৰ কাৰ্যালয় এই দুটা কাৰ্যালয়তে কিন্তু দীৰ্ঘদিনৰ পৰা অভিযোগ আছে যে সময়মতে বিষয়া কৰ্মচাৰীসকল উপস্থিত নহয় আৰু যাৰ বাবে ইয়াত অহা যিসমূহ ব্যক্তি যিসমূহ সাধাৰণ লোক খাটি খোৱা লোক তেওঁসকল তেওঁলোক কিন্তু যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় আমি পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ সঞ্জয় দেখুৱাব আমি ভিতৰত সোমাব প্ৰৱেশ কৰিব বিচৰা নাই বাহিৰৰ পৰা দেখুৱাইছোঁ দৰ্জাৰ ওচৰৰ পৰা চাওক চকী মেজ সকলো এতিয়া উদং হৈ আছে সম্ভৱতঃ চাফ চিকুণ কৰাই হোৱা নাই এতিয়ালৈকে চকী চকী মেজসমূহ আৰু এনেধৰণে এতিয়া চলিছে নলবাৰী জিলাৰ কৃষি বিভাগৰ কাৰ্যালয় মই দৃশ্য দেখুৱাইছোঁৱেই এয়া হৈছে স্থাপন শাখা একে অৱস্থা এগৰাকী মাত্ৰ কৰ্মচাৰীক দেখিবলৈ পোৱা গৈছে আৰু সম্ভৱতে আমি পুনৰ আন দৃশ্যসমূহ দেখুৱাবলৈ চেষ্টা কৰিম আৰু এনেধৰণেই যদি এটা কাৰ্যালয় চলে তেতিয়াহ'লে কেনেধৰণে আচলতে কৃষি বিভাগটো উন্নত মানদণ্ডৰ হ'ব সেয়াও কিন্তু লক্ষণীয় কৃষিমন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে কৃষিমন্ত্ৰী অতুল বৰাই এই প্ৰতিবেদন চোৱাৰ পিছত সেয়া কিন্তু লক্ষণীয় হৈ পৰিব সমপৰিমাণে মই উনুকুৱাব বিচাৰিম নলবাৰী জিলাৰ যিগৰাকী জিলা আয়ুক্ত বৰ্ণালী ডেকা বৰ্ণালী ডেকা ডাঙৰীয়ানে লৈ আমাৰ এটা প্ৰশ্ন যে আপোনাৰ জিলাখনত আপোনাৰ জিলাখনত আজিৰ তাৰিখত চৰকাৰী কাৰ্যালয়সমূহ কেনেধৰণে চলিছে এইকাৰণে প্ৰশ্নটো উত্থাপন হৈছে যে দহ বাজি যোৱাৰ পিছত এঘাৰ বজা পৰ্যন্ত কাৰ্যালয়ত উপস্থিত নহয় বিষয়া কৰ্মচাৰী মই দৃশ্য দেখুৱাইছোঁ এয়া হৈছে জিলা কৃষি বিষয়াৰ কথা আৰু জিলা কৃষি বিষয়াৰ কোঠাত এই মুহূৰ্তত নিমাময় পৰিৱেশ সহযোগী সঞ্জয় দেখুৱাব আমি পুনৰ কৈছোঁ দৰ্জাৰ ওচৰৰ পৰা আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক এই জিলা কৃষি বিষয়াৰ কাৰ্যালয়ৰ যি মূল কোঠা জিলা কৃষি বিষয়াগৰাকীৰ যিটো কথা সেই কোঠাটোত এই মুহূৰ্তত এনেধৰণৰ অৱস্থা প্ৰবীণ চন্দ্ৰ মেধি তেখে প্ৰায়ে অনুপস্থিত থকাৰ অভিযোগ উত্থাপন হৈ আহিছে দীৰ্ঘদিন ধৰি তলৰ যিসমূহ বিষয়া কৰ্মচাৰী বিষয়া কৰ্মচাৰীসকলে তেখেতক হয়তো আজিৰ তাৰিখত বচাবলৈ বা তেখেতৰ গুণগান গোৱা তেনে স্বাভাৱিক কিন্তু আচলতে চলে কি নলবাৰী জিলাৰ কৃষি বিভাগৰ কাৰ্যালয় এয়া কিন্তু আজিৰ তাৰিখত এক নুবুজা হাঁথৰ আৰু এনেধৰণে এতিয়া নলবাৰী জিলাৰ কৃষি বিভাগৰ কাৰ্যালয় আৰু নলবাৰী জিলাৰ যি অভিযন্তাৰ কাৰ্যালয় এই দুটা কাৰ্যালয় এতিয়া এনেধৰণে চলিছে নামত আছে জিলা কৃষি বিভাগৰ কাৰ্যালয় নামত আছে অভিযন্তাৰ কাৰ্যালয় কিন্তু সকলো যেন ফুটুকাৰ ফেন কাৰণ দহ এঘাৰ বজাৰ পিছতহে আচলতে কৰ্মচাৰী ইয়াত উপস্থিত হয় নিজৰ খেল খুচিমতে মই পুনৰ কৈছোঁ যে কোনোবাটো কাৰ্যালয়ত যদি আঠত্ৰিছগৰাকী কোনোবাটোত ত্ৰিছৰ অধিক কৰ্মচাৰী বিষয়া কৰ্মচাৰী কিন্তু তাৰ পিছত কিন্তু সময়মতে উপস্থিত নহয় সাধাৰণ লোকসকল যেতিয়া এই কাৰ্যালয়টোলৈ আহে তেতিয়া সাধাৰণ লোকসকলে কিন্তু জমৰ যাতনা ভুগিবলগীয়া হৈ আহিছে এই কাৰ্যালয়টোৰ পৰা সময়মতে সুবিধাখন নাপায় আৰু নোপোৱাৰ মেইন প্ৰধান কাৰণ হৈছে কিন্তু এয়াৰে বিষয়া কৰ্মচাৰীসকলৰ কৰ্ম সংস্কৃতি নোমোৰা এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে পৰৱৰ্তী সময়ত কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে এইসকল কামচুৰ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে তাৰ সমাপৰিমাণে যিগৰাকী কৃষিমন্ত্ৰী আছে কৃষিমন্ত্ৰী কেনেধৰণে পদক্ষেপ গ্ৰহণ কৰে এইসকলৰ বিৰুদ্ধে তাতোকৈ ডাঙৰ কথা হ'ল যে নলবাৰী জিলাৰ যিগৰাকী জিলা আয়ুক্ত বৰ্ণালী ডেকা বৰ্ণালী ডেকাৰ চকুত পৰিছেনে পৰা নাই আমি নাজানো আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আজি এই প্ৰতিবেদনৰ জৰিয়তে যে বৰ্ণালী ডেকা ডাঙৰীয়ানী জিলা আয়ুক্ত নলবাৰী আপোনাৰ জিলাৰ মূল কাৰ্যালয় সদৰৰ যিটো কাৰ্যালয় জিলা কৃষি বিভাগৰ কাৰ্যালয় সেই কাৰ্যালয়টোত আজিৰ দিনটোত আজিৰ দিনটোত কিন্তু এই দহ বাজি বিছ মিনিট যোৱাৰ পিছতো কিন্তু খুদ বিষয়াগৰাকী উপস্থিত হোৱা নাই অকল বিষয়াগৰাকী নহয় অধিকাংশ বিষয়া কৰ্মচাৰী উপস্থিত হোৱা নাই আৰু এনেধৰণে এতিয়া চলিছে নলবাৰী জিলাৰ কৃষি বিভাগৰ কাৰ্যালয় নলবাৰী জিলাৰ যি অভিযন্তা কৃষি বিভাগৰ অভিযন্তাৰ কাৰ্যালয় আৰু এনেধৰণে যদি চলে তেতিয়াহ'লে ৰাইজক কৃষক ৰাইজক কেনেধৰণে কৃষক ৰাইজ কেনেধৰণে উপকৃত হ'ব সেয়া কিন্তু ডাঙৰ কথা আৰু ডাঙৰ প্ৰশ্নটো হ'ল এই প্ৰতিবেদন চাই চৰকাৰে কৃষি বিভাগে বা নলবাৰী জিলা আয়ুক্তই কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে সেয়া কিন্তু পৰৱৰ্তী সময়তহে লক্ষণীয় হৈ পৰিব